শ্ৰদ্ধা দৰ্শক, দীপ্তি শৰ্মা বৰুৱাৰ আন এক ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। সৰুতেই চতুৰ্থ শ্ৰেণীত এটা কবিতা পঢ়িছিলোঁ আৰু স্বাধীনতা দিৱস আহিলে সঁচাকৈ সেই কবিতাটোলৈ মনত পৰে। কবি লক্ষ্যধৰ চৌধুৰী আছিল আৰু তেখেতে লিখা সুন্দৰ কবিতাটো আছিল মোৰ লক্ষ্য। ইমান এটা সুন্দৰ কবিতা আৰু সৰু সৰু ল'ৰা ছোৱালীৰ হৃদয়ত চাপ বহাব পৰাকৈ কবিতাটো আছিল। আমি কেনেকৈ পাঠ কৰিছিলোঁ মোৰ আজি কৰিবলৈ মন গৈছে। মোৰ লক্ষ্য, মই গান্ধীজীৰ দৰে হ'ম, সদায় সত্যপথত ৰম, অহিংস ব্ৰতেৰে জগত জেনিম, সত্য কথাহে ক'ম, মই গান্ধীজীৰ দৰে হ'ম। মই হ'ম জৱাহৰ লাল, পৰাধীনতাৰ সাগৰ সাঁতুৰি তৰিম জয়ৰ পাল, মই হ'ম জৱাহৰ লাল। মই হ'ম আজাদৰ দৰে, বচনত ধীৰ কামত গম্ভীৰ, দেশৰ কাৰণে সকলো স্বাৰ্থ বলি দি মকাতৰে, মই নেতাজী সুভাষ হ'ম, বিপ্লৱৰ অগ্নি জ্বলাই জয় হিন্দেৰে মেদিনী কপাই, পৰ্বত লংঘি সাগৰ নেওচি মই নেতাজী সুভাষ হ'ম। মই হ'ম জয়প্ৰকাশ, নহওঁ কাৰোৰে দাস, কৃষক বনোৱাৰ উন্নতি সাধিম, উচ্চ নিচৰ শিপা উঘালিম, নিজৰ ভৰিত নিজে থিয় দিম, নকৰোঁ পৰদাস, মই হ'ম জয়প্ৰকাশ। মই হ'ম সৰুজিনী বিশ্ব বিজয়িনী, সুপ্ত ভাৰত জগাই তুলিম ঢালি সঞ্জীৱনী, মই হ'ম সৰুজিনী। মই হ'ম কৰ্মবীৰ চিৰ উন্নত শিৰ, নামতো নবীন কামতো নবীন, বীৰ পুত্ৰ জননীৰ, মই হ'ম কৰ্মবীৰ। মই হ'ম দেশভক্ত তৰুণ ৰাম, দেশৰ কাৰণে সকলো ত্যাগী যুঁজিম অবিৰাম, ৰাখিম দেশৰ নাম, মই হ'ম তৰুণ ৰাম। মই হ'ম কনকলতা, প্ৰাণ বলি দিওঁ উদ্ধাৰি আনিম দেশৰ স্বাধীনতা, মই হ'ম কনকলতা। মই কুশল কোঁৱৰ হ'ম, নিৰ্ভীক অহিংসবীৰ, সদায় উন্নত শিৰ, দেশৰ কাৰণে দহৰ কাৰণে হাঁহি হেলা ৰঙে ডিঙিত চিপ জৰি ল'ম, মই কুশল কোঁৱৰ হ'ম। ধন্যবাদ।